নমস্কাৰ অকণিহঁত মই তোমালোকৰ চিন্ময় বাইদেউ আজি তোমালোকৰ কাৰণে লৈ আহিছোঁ তোমালোকৰ অকণিৰ গণিত পাঠ্যপুথিৰ প্ৰথমটি অধ্যায় প্ৰাক্গাণিতিক ধাৰণাৰ প্ৰথমটি অংশলৈ আহাচোন চাওঁ এই অংশটিত কিনো আছে বাৰু এইয়া চোৱা তোমালোকে এতিয়া পিছফালে কি দেখিলা বাৰু এখন ডাঙৰ ছবি আৰু এই ছবিত কি কি আছে বাৰু চাওঁচোন এই ছবিখনত আমি কি দেখা পাইছো এই ছবিখনত আমি ঘৰ এটা দেখা পাইছো লৰা ছোৱালী দুটা দেখা পাইছো লগতে আমি বান্দৰ দেখা পাইছো চোৱাচোন আৰু এজোপা গছো দেখা পাইছো নহয়নে এই অকণি দুটাৰ হাতত বাৰু কি আছে অকণি দুটাই লৈ আহিছে বল হয়নে এটা ডাঙৰ বল ডাঙৰ এটা বল আৰু লগতে লৈ আহিছে এটা সৰু বল এই অকণিটোৱে কি কৰিছে বাৰু হাত বাউলটিক মাতিছে কাক মাতিব পাৰে বাৰু কোৱাচোন হয় এই বান্দৰ কেইটাক মাতিছে বান্দৰ কেইটাক মাতি মাতি কি গাইছে আহা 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 আমি বল খেলো আহা একেলগে মিলি জুলি খেল খেলো আহা তাৰমানে এই অকনিয়ে এই বল দুটা এই বান্দৰকেইটাৰ লগত খেল দিম বুলি আনিছে পিছে বান্দৰ আহিল নে চাওচোন আহা এই আছোৱা বান্দৰ আহিল কিন্তু বান্দৰে আহি বলটো লৈ গল তাৰ মানে অকণিয়ে এই সৰু বলটো বান্দৰক দি দিলে আৰু লগতে কৈছে এই অকণীয়ে কৈছে যে মোৰ হাতত ডাঙৰ বলটো তাৰ মানে অকণীয়ে ডাঙৰ হাল বলটো ৰাখিলে আৰু কৈছে বান্দৰৰ হাতত সৰু বলটো আৰু সেই সৰু বলটো কাক দিলে বান্দৰক দিলে দেখিছানে ডাঙৰ বলটো কোনে ৰাখিলে এই অকণিয়ে ৰাখিলে আৰু এই সৰু বলটো কাক দিলে বান্দৰক দিলে বান্দৰে হয়তো বহুত ভাল পাইছে নহয়নে বল খেলি আমিও বল খেলি ভাল পাওঁ তুমি ভাল পোৱা নে তোমালোকে কবা ইয়াৰ পিছত চাওঁ এই বান্দৰে এই পলটোলৈ কি কৰিব পাৰে বাৰু ইয়াৰ পিছত আমি এটা প্ৰশ্নৰ উত্তৰ কৰি লওঁ দেই এইয়া চোৱা আমি কি দেখা পাইছো তৰমুজ দেখা পাইছো তৰমুজটো তোমালোকে সকলোৱে ছিঙিয়ে পোৱা নহয়নে এতিয়া ইয়াত আমি দেখা পাইছো দুটা তৰমুজ যেনেকে আমি দেখা পাইছিলো ডাঙৰ বল সৰু বল তেনেকে ইয়াতো আমি দেখা পাইছো ডাঙৰ তৰমুজ সৰু তৰমুজ এতিয়া আমাক কৈছে সৰু তৰমুজটোত চিন দিওঁ আহা এতিয়া আমি শিকিছিলো নহয় ডাঙৰ বল সৰু বল ঠিক তেনেকৈ ডাঙৰ তৰমুজ আৰু সৰু তৰমুজৰ মাজত এই সৰু তৰমুজটোত আমি চিন দিব লাগে কোনটো হব পাৰে বাৰু হয় সৰু তৰমুজ এইটো আৰু ইয়াত আমি চিন দিলো এতিয়া তলৰ প্ৰশ্নটো চাওঁচোন আহা তলত কৈছে ডাঙৰ বলটোত ৰং কৰো আহা এতিয়া এই দুটা বলৰ মাজত এই যে ডাঙৰ বলটো তাত আমি ৰং কৰিব লাগে এতিয়া কোনটো বল ডাঙৰ হব পাৰে বাৰু ডাঙৰ বল কোনটো হব হয় এইটো হব আমাৰ ডাঙৰ বল আৰু ইয়াত আমি ৰং কৰিব লাগে বোলাচোন ৰং কৰো আহা এইয়া চোৱা মই এই বলটোত ৰং কৰিলো তোমালোকেও তোমালোকৰ পাঠ্যপুথিত থকা এই ডাঙৰ বলটোত ৰং কৰা ইয়াৰ পিছত চাওঁ বান্দৰৰ লগত অকণিকেইটাই কি কৰিলে অ বান্দৰৰ হাতত দেখোন বল নাই অকনিৰ হাততো বল নাই তাৰ মানে বল খেলা থৈ দিলে বলটো বল খেলা হৈ গল তেওঁলোকৰ আৰু সেইকাৰণে বলটো আঁতৰাই থৈ দিলে এতিয়া অকণীয়ে কি কৈছে বাৰু চাওচোন আহা এই অকনিয়ে কৈছে গছডালত থকা বান্দৰটোৰ নেজডাল দীঘল এতিয়া গছডালত থকা বান্দৰ কোনটো হব বাৰু ঠিক ধৰিছা এইটো হৈছে গছডালত থকা বান্দৰ আৰু এই বান্দৰটোৰ কৈছে নেজডাল দীঘল এই আচোৱা বান্দৰৰ নেজ বান্দৰৰ নেজডাল বোলে দীঘল আমি দেখা পাইছো নহয়নে অকণিজনীয়ে কৈছে বহি থকা বান্দৰটোৰ নেজডাল পিছে চুতি এই বহি থকা বান্দৰ কোনটো হব বাৰু হয় এইটো হৈছে আমাৰ বহি থকা বান্দৰ আৰু ইয়াৰ নেজডাল দেখিছানে চুটি গছত থকা বান্দৰৰ নেজডাল দীঘল আৰু বহি থকা নেজডাল বান্দৰৰ নেজডাল চুটি এইয়া চোৱা এতিয়া আমি যে এই প্ৰশ্নটোৰ আমি উত্তৰ কৰিবলৈ চেষ্টা কৰো আহা ইয়াত কৈছে চুটি পেঞ্চিলডালত চিন দিওঁ আহা এতিয়া যে আমি শিকিছিলো দীঘল চুটি এতিয়া এই পেঞ্চিলডালত আমি চিন দিব লাগে পেঞ্চিলটো সকলোৰে আছে

কথা পাতিবলৈ বহিলে নহয়নে চোৱাচোন এতিয়া বান্দৰ কেইটাই কথা পাতিবলৈ লওঁতে এতিয়া বান্দৰৰ নেজডাল আমাৰ চকুত পৰিছে পৰিছেনে ইয়াতে কৈছে দীঘল নেজৰ বান্দৰটোত ঘেৰ দিওঁ আহা ইয়াত দীঘল নেজৰ বান্দৰ কোন হব বাৰু চোৱাচোন হয় এইটো হৈছে আমাৰ দীঘল নেজৰ বান্দৰ আৰু ইয়াত আমি ঘেৰ দিছো তোমালোকেও তোমালোকৰ পাঠ্যপুটিত থকা দীঘল বান্দৰৰ নেজডালক খেৰ দিয়া ইয়াৰ পিছত আমি চামুচ দেখা পাইছো চামুচটো আমি পাওঁ চামুচেৰে আমি কি কৰো বাৰু হয় আমি চামুচেৰে খাম ইয়াতে কৈছে আটাইতকৈ চুটি চামুচখনত নীলা ৰং কৰোৱা হা এতিয়া ইয়াৰ এই কেইখন চা চামুচৰ মাজত আটাইতকৈ চুটি চামুচ কোনখন হব বাৰু কোৱাচোন হয় এইখন হব আমাৰ চুটি চামুচ আৰু ইয়াত কৈছে নীলা ৰং কৰিবলৈ বলাচোন আমি নীলা ৰং কৰো আমি নীলা ৰং কৰিছো তোমালোকেও তোমালোকৰ পাঠ্যপুথিত থকা এই চুটি চামুচখনত নীলা ৰং কৰিবা ইয়াৰ পিছত আমি কি দেখা পাইছো অ ৰছী দেখা পাইছো আমি ৰছীৰে কি কৰিব পাৰো বাৰু ৰছীৰে আমি যিকোনো বস্তু বান্ধিব পাৰো লগতে আমি ৰছী টনা খেল খেলিব পাৰো আৰু লগতে আমি জপিওৱা খেলো খেলিব পাৰো নহয়নে দীঘল ৰছীডালত ৰঙা ৰং কৰো আহা এতিয়া ইয়াত কোৱাচোন আটাইতকৈ দীঘল ৰছী কোনডাল হব পাৰে বাৰু দীঘল চুটি আছিল নহয় শিকিছিলো নহয় বান্দৰৰ যে দীঘল নেজ আৰু চুটি নেজ ইয়াতে এতিয়া এই তিনডাল ৰছীৰ মাজত আটাইতকৈ দীঘল ৰছীডাল চিনাক্ত কৰিব লাগে আৰু তাত আমি ৰঙা ৰং কৰিব লাগে এই য়চোৱাচোন এইডাল বাৰু দীঘল ৰছী হবনে আৰু ইয়াত আমি কি কৰিব লাগে ৰঙা ৰং কৰিব লাগে এই য়চোৱা মই ৰঙা ৰং কৰিলো তোমালোকেও তোমালোকৰ পাঠ্যপুথিত থকা এই দীঘল ৰছীডালত ৰঙা ৰং কৰা এতিয়া আমি কি কি শিকিলো ডাঙৰ কথা শিকিলো সৰু বলৰ কথা শিকিলো তাৰ মানে ডাঙৰ আৰু সৰু আৰু লগতে আমি কি শিকিলো দীঘল আৰু চুটিৰ কথা শিকিলো নহয়নে এতিয়া আমি এই প্ৰশ্নটোৰ উত্তৰ দিওঁ আহাচোন এই যে ডাঙৰ আৰু সৰু শিকিছিলো সিহঁতে কৈছে তলৰ ছবিখনলৈ মন কৰা আৰু কথা ডাঙৰ কোৱা এতিয়া কব লাগে চকী ডাঙৰ হব হয় ডাঙৰ পাৰিছাই দেখোন ইয়াৰ পিছত চাওঁ অ আমি এতিয়া দেখোন সাপ দেখা পাইছো ভয় লাগিছা নেকি এতিয়া ইয়াত কৈছে এই সাপ দুডালৰ মাজত ডাল দীঘল হব বাৰু এতিয়া যে আমি শিকিছিলো দীঘল আৰু চুটি কব পাৰিবানে ডাল সাপ দীঘল হব বাৰু হয় এই ডালসাপ দীঘল তোমালোকে ঠিকেই কব পাৰিছা অকণ মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে মই তোমালোকক যিখিনি শিকালো আশা কৰিছো তোমালোকৰ ভালকৈয়ে মনত ৰৈছে গতিকে আজিৰ এই অংশটো মই ইমানতে অন্ত পেলাবলৈ লৈছো পৰৱৰ্তী অংশ লৈ তোমালোকৰ আগত পুনৰবাৰ উপস্থিত হ'ম আজিৰ কাৰণে আহিছোঁ নমস্কাৰ